Hello guys, welcome back to my YouTube channel. Alokam Misri nam apam kumpa sudung. Ajir video tu hoise bahut eta byastapurna din. To apnalok ki ki korile hetu dekham boli bhabisu. Aji jehetu silisorot bahut thanda porise hetu karone amar hui thatu deri hol aru hui thia ami eku nukhuake college le boli ulalu aru e phale dekhisene e phale amar silisorot college or sote alop bazar bohe er pore ami kinu aru eya hoise amar college or gate main gate to e phale aji main gate or phale humalu eya honi mandir aru bolok amar college le humai jao e phale poribek tu bahut aji thanda hoye ase nohole belek dine bahut holostor hoye thake eya ami goyesu aru phale saok bahut letera ase te jega tu e phale সাফা করার পিছত ভাল হয়ে বারো রাতেপাই আছো যে সেইটার সাফা করা মানুষ নাই কারণে লেটার দেখিছে এফালে এম্বুলেন্স খিনি রখি আছে আর লাহে লাহে বল সুমাই যাও আমার হসপিটাল এখনলে সদায় সদায় একে শুই উঠি ডিউটিলে বলে যাও আক আহো খাও হু এয়াই আর জীবনটা এনেক চলি আছে আর পার্টি সার্টি বলে একু নাই আর আগর নিচিনাকে এয়া আর সুমাই গল আর নিজের নিজের ডিউটির রুমলে এফালে আমার এক্সারসাইজ চলিছে মানে মোৰ পেটটো বাঢ়িছেতো সেইটো কাৰণে আৰু এফালে চাহ ললোঁ কাৰণ চাহৰ বিনা মোৰ দিনটোৱে আৰম্ভণি নহয় গতিকে চাহ কাপ ললোঁ আৰু ষ্টাৰ্ট কৰিলোঁ আজিৰ দিনটো মেডিচিনৰ ডিউটি কৰিব যাওঁতে এয়া বুঢ়া বুঢ়ীহালক দেখিলোঁ ভাল লাগিলে কাৰণে আপোনালোকক দেখাবলৈ কেপচাৰ কৰি ৰাখিলোঁ আৰু এয়া মেডিচিন লাইব্ৰেৰী এয়া আৰু এফালে আমি আকৌ চাৰ্জাৰীলৈ বুলি নামি গৈছোঁ আৰু চাৰ্জাৰীত এয়া আজি আমাক পিষ্টলাৰ অপাৰেশ্যন দেখাইছিলে এয়া পিষ্টলা হল মানে ইয়াৰ পিষ্টলা মানে এইটো দুটা চাইডে পোষ্টটো ওলাইছে আৰু এয়া আমাৰ ছাৰ হয় ডক্টৰ এয়া ভালকৈ দেখাই দিছে আৰু বুজায়ো দিছে আমাক এইবিলাক এনেই জানি থ'বলৈহে আমাক ডিউটি কৰিবলৈ পঠাইছে এইবিলাক এনেই শিকিবলৈ শিকি থ'বলৈ দিছে কিন্তু আমাৰ এইবিলাক একো প্ৰয়োজন নাই আমাৰ ফিজিঅ'থেৰাপি কৰ্চত হ'লেও এইবিলাক জানি থোৱাটো ভাল যিহেতু আমি মেডিকেল লাইনত পঢ়িছোঁ গতিকে এইবিলাকো শিকি থৈছোঁ আৰু আজিৰ দিনটো এনেকৈয়ে গ'ল আৰু আজি যিহেতু আমাৰ জয়শ্ৰীৰ বাৰ্থডে তো গতিকে তাইৰ ৰুমত ডাইৰেক্ট যাম বুলি ভাবিছোঁ যিহেতু মই ৰুমত সোমালে আৰু ওলাবলৈ মন নকৰোঁ বহুত ভাগৰ লাগে গতিকে তাইৰ লগত গ'লোঁ তাইৰ ৰুমত আৰু লগতে বনালোঁ আকৌ চাহ আজি বহুত দিনৰ মূৰত খাইছোঁ লাল চাহ আৰু এয়া বাকিলোঁ বাকাৰ পিছতে আজি বজাৰ কৰিবলৈ ওলাই গ'লোঁ বজাৰ কৰি আনিলোঁ এইখিনি মাংসও আনিছোঁ তাৰপিছত এয়া লাগি গৈছোঁ আৰু কামত এফালে আলু কাটিছোঁ আৰু কটা হ'ল এইখিনি মাংসত নেমু অলপ দি দিছে তেতিয়া মানে ফ্লেভাৰটো অলপ বেলেগ হয় বোলে আৰু এয়া তাইয়ে কৰি আছে চব এফালে খুন দিবলৈ একো নাই কাৰণে ৰুকন দিয়ে ৰুকি আছোঁ মই এফালে চাউলতো দি দিছে তেজপাত্তা আৰু ইলাইচি দি দিছে কি কৰিব নাজানো আৰু এয়া তেল দি দিছে আৰু এফালে মাংস আলু কাটা চব ৰেডি হৈ গ'ল আৰু তাইয়ে বনাইছে বাৰু তাৰপিছত এয়া বনাব লৈছে আৰু এয়া চবৰ কাৰণে কেক কাটিছোঁ ভাগ ভাগকে কাৰণ খুৱাই ল'ব লাগিব ন ফাৰ্ষ্ট চবকে তাৰপিছত এয়া চালাডো কটা হ'ল চব্জিও হ'ল এতিয়া চবকে খুৱাই আমিও খোৱা লাগি গ'লোঁ আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা পালি প্লিজ কমেণ্ট বক্সত জনাব আৰু নেক্সট ভিডিঅ'ত লগ পাম অতি সোনকালে অ'কে বাই বাই